হেল্ল' দেৰি ষ্টুডেণ্ট ৱেলকাম টু মাই চেনেল মেথছ টুৱেণ্টি টু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে দেখিছে প্লিজ মেক চিউৰ টু ছাবস্ক্ৰাইব দিছ চেনেল চ' এইটো ভিডিঅ'ত আমি ক্লাছ টেনৰ জেনেৰেল মেথেমেটিক্সৰ মানে দী গাত সমীকৰণ ইংলিছত ক'ব কৰ্ডিটি ইকুৱেশ্যন এইটোৰ মানে ইণ্ট্ৰডাকশ্যন আৰু এক্সাৰচাইজ ওৱান পইণ্ট ওৱান আমি কমপ্লিটলি সমাধা কৰিম এতিয়া আমাৰ কথাটো হ'ল দি গাত সমীকৰণ এইটো মানেই নকওঁ অ'কে এতিয়া আমি যদি চাওঁ ডি ডি মানে আমি ইন জেনেৰেলি কি বুজো টো হাত মানে আমি কি বুজোঁ পাৱাৰ অ'কে পাৱাৰ আৰু সমীকৰণ মানে ইকুৱেল চিন থাকিব লাগিব মানে ইকুৱেল ইকুৱেল মিনচ ষ্টেটমেণ্ট অফ ইকুৱেলিটি অ'কে চ' পাৱাৰ টু টু থাকিব লাগিব চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি হ'ব লাগিব টু হ'ব লাগিব এতিয়া এই দীঘাত সমীকৰণ এটা আৰ্শী আছে ষ্টাণ্ডাৰ্ড ফৰ্ম আছে অ'কে এই ষ্টেণ্ডাৰ্ড ফৰ্মটো আমাৰ কি আছিল এ এক্স স্কোৱাৰ প্লাছ বি এক্স ক্লাছ চি ইজিকুৱেল টু জিৰ' এইটো হ'ল দীঘা সমীকৰণৰ আৰ কি এইটো ইংলিছত কি ক'ব ষ্টেণ্ডাৰ্ড ফৰ্ম যদি আমি ক'ব যাওঁ দ্য ষ্টেটমেণ্ট অফ ইকুৱেলিটি ইন হুইটছ দ্য হাইষ্ট ডিগ্ৰী অফ ভেৰিয়েবল ইজ টু কি কৈছে এইটো ভেৰিয়েবল এইটো ভেৰিয়েবল মানে চলক চলক ইংলিছত ক'ব ভেৰিয়েবল এইটো যিটো চলকৰ সৰ্বোচ্চ গাত আমাৰ কি হ'ব লাগিব টু হ'ব লাগিব আৰু ইকুৱেল চিন আমাৰ থাকিব লাগিব এইটোৱে কি ক'ব দ্বি গাত সমীকৰণৰ আৰ্শী বুলি ক'ব অ'কে এতিয়া চাওঁ এই যে আমাৰ এ কমাবি কমাচি এইবোৰ হ'ল আমাৰ ৰিয়েল নাম্বাৰ মানে বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ আছামিছত কি ক'ব বাস্তৱ সংখ্যা বাস্তৱ সংখ্যা আৰু এই এক্স আছে এক্সটো হ'ল আমাৰ কি চলক এক্স হ'ল আমাৰ চলক এক্সৰ ঠাইত চাপ'জ ৱাইও থাকিব পাৰে এমো থাকিব পাৰে ঠিক আছে তাৰপিছত এও থাকিব পাৰে এইবোৰৰ এটা এটা কিছ চলক কিন্তু তাৰে মাজত এটা কণ্ডিশ্যন আছে যিটো এ বি চি বাস্তৱ সংখ্যা ঠিক আছে কিন্তু এ এ নটিকেল টু জিৰ' হ'ব লাগিব এইটো কণ্ডিশ্যনত এতিয়া চাওঁ আমি যদি এ ইকুৱেল টু জিৰ' বুলি ধৰোঁ ছাপ'জ এ ইকুৱেল টু জিৰ' এইটো দীঘাথমিকৰণ হ'লেও এ জিৰ' ইন টু এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইজিকেল টু জিৰ' দিছ জিৰ'ৰ লগত যিকোনো সংখ্যা যদি আমি পূৰণ কৰি দিওঁ কি হ'ব জিৰ' জিৰ' এনে জিৰ' আন এনেকুৱা এটা নাম্বাৰ যিটো সংখ্যাৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে আমি এন্সাৰটো কি পাম জিৰ'য়ে পাম চ' বাকী পাৰ্টটো আমাৰ এনেই বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' এতিয়া দ্বিঘাত সমীকরণ এই হয়নে কেউ ইকুয়াল চিন আছে বারো ঠিকই আছে ইকুয়াল চিন আছে চলকর সর্বোচ্চ ঘাত আমার কি লাগিব টু থাকি ওকে টু নাই এটা এক্সর আমার ওয়ান আছে এটা টু থাকি সো এই দ্বিঘাত সমীকরণ নহয় কে নহয় এ ইকুয়াল টু জিরোর কারণে এ এ ইকুয়াল টু জিরোর কারণে দ্বিঘাত সমীকরণ নহয় সো এ মাস্ট বি নট ইকুয়াল টু জিরো ওকে এটি আমি কি করিম কেটামান এক্সাম্পল ল ছাপ'জ কেইটামান আমি একজাম্পল লওঁ এক্সাম্পলকেইটা দীঘা ধূমীকৰণ হয় নে নাই আমি চেক কৰিম তাৰপিছত আমি এক্সাৰচাইজ ফ'ৰ পইণ্ট ওৱানত যাম অ'কে এতিয়া ছাপ'জ আমি কেইটামান একজাম্পল লৈছোঁ অ'কে এইকেইটা আমি একজাম্পল লৈছোঁ এই একজাম্পলকেইটা যদি দীঘা ধুমীকৰণ হয় আমি ৰাইট চেইন মাৰিম যদি দীঘা ধুমীকৰণ নহয় আমি ক্ৰছ চেইন মাৰিম অ'কে জাষ্ট আমি চেক কৰিম এইটো দীঘা ধীকৰণ হয় নে নহয় দীঘাত সমীকৰণৰ কাৰণে আমি কি লাগে ইকুৱেল চিন লাগে আৰু পাৱাৰটো কি হ'ব লাগিব চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি হ'ব লাগিব টু হ'ব লাগিব অ'কে চ' ফাৰ্ষ্ট ইটো চাওঁ ফাইভ এক্স স্কোৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ ফাইভ ইজিকেল টু জিৰ' প্ৰথম কথা হ'ল আমাৰ কি আছে ইকুৱেল চিন আছে অ'কে আৰু চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি আছে টু আছে য়েছ ইট ইজ দীঘাত সমীকৰণ মানে কডিটিভ ইকুৱেশ্যন এইটো হ'ব নেক্সটটোত চাওঁ নেক্সটটো যদি চাওঁ আমাৰ ইকুৱেল চিন আছে অ'কে তাৰপিছত চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি আছে টু আছে মাইনাছ থাকো প্লাছ থাকো কোনো কথা নাই চ' এইটো কি হ'ব দীঘা সমীকৰণ হ'ব তাৰপিছতো চাওঁ ইকুৱেল চিন আছে তাৰপিছত চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি আছে টু আছে য়েছ ইট ইজ দীঘাট সমীকৰণ তাৰপিছত চোৱা ইকুৱেল চিন আছে কিন্তু চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি থ্ৰী আমাৰ লাগে কিমান লাগে আমাৰ টু লাগে চ' থ্ৰী আছে কাৰণে সেইটো নহ'ব অ'কে চ' নেক্সটটোত চাওঁ এতিয়া চাওঁ এক্স স্কোৱাৰ ইকুৱেল চিন আছে বাৰু ঠিকেই আছে তাৰপিছত চলকৰ সৰ্বোচ্চ ঘাট টু আছে কিন্তু তাৰ লগত জিৰ' পূৰণ হৈ আছে জিৰ' ইনটো যিটো হৈ আছে এইটো জিৰ' হ'ব চ' এইটো টাৰ্মটো ভেলুটো জিৰ' হ'ব জিৰ' হোৱাৰ লগে লগে ফ'ৰ্টি ওৱান এক্স মানে এক্সৰ ঘাট আমাৰ কি ওৱান আছে চ' ইট ইজ নট এ কোৱাটিটিক ইকুৱেশ্যন মানে দীঘাথমীকৰণ নহয় এতিয়া এইটোত চাওঁ ইকুৱেল চিন আছে বাৰু ঠিকেই আছে চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কিমান আছে টু আছে ইয়েছ ইট ইজ দীঘা ধীকৰণ তাৰপিছত চাওঁ এতিয়া চোৱা ইকুৱেলৰ ৰাইট হেণ্ড চাইডে থাকক লেফ্ট হেণ্ড চাইডে থাকক কোনো কথা নাই জাষ্ট আমি কি চাম চলকৰ সৰ্বোচ্চ গগাত টু আৰু ইকুৱেল চিন আছে নে নাই এইটো থাকিলে ইয়ে চিটিত দীঘাত সমীকৰণ এইটোও চোৱা ইকুৱেল চিন আছে ত' চলকৰ সৰ্বোচ্চ গগাত আমাৰ কি আছে টু আছে ইট ইজ দিগাত সমীকৰণ এতিয়া চাওঁ আৰু এটা সৰু এটা কথা কৈ দিছোঁ যিটো এইটো দীঘাত সমীকৰণ আহিছে অ'কে এই এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' যেতিয়া ইকুৱেল টু জিৰ' হয় তেতিয়া আমি সমীকৰণ বুলি কওঁ ঠিক আছে আৰু যদি এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি এনেকৈ যদি থাকে ইকুৱেল চিন নাথাকে তেতিয়া আমি এইটো কি কৈছিলোঁ এই দুই নম্বৰ চেপ্তাৰত পাই আছিলোঁ বহু পথ এটা চলকযুক্ত বহু পথ ইয়াৰ মাত্ৰাটো কি আছে টু আছে অ'কে এই বহু পথৰ পৰাই দীঘাট সমীকৰণে আহিছে ইকুৱেল চিন ইকুৱেল টু যেতিয়া ইকুৱেল দিব সমীকৰণটো আহি যাব বা ইকুৱেল মিনচ ষ্টেটমেণ্ট অফ ইকুৱেলিটি এতিয়া এক্সাৰচাইজ ফ'ৰ পইণ্ট ওৱানত আমাৰ কুৱেশ্যনবোৰত কি আছে তলত কেইটামান ইকুৱেশ্যন আছে সেই ইকুৱেশ্যনকেইটা দীঘাত সমীকৰণীকৰণ হয় নে নহয় আমি চেক কৰিব লাগে চ' চেক আমি কেনেকৈ কৰিম ফাৰ্ষ্ট আমি চাম ইকুৱেল চিন আছে নে নাই তাৰপিছত চাম চলকৰ সৰ্বোচ্চ গাত আমাৰ টু লাগে টুতকৈ বেছি থাকিলে এইটো দীঘাত সমীকৰণ নহয় কম থাকিলেও নহ'ব অ'কে এতিয়া আমি চাম একাইজ এক্সাৰচাইজ ফ'ৰ পইণ্ট ওৱান এতিয়া প্ৰথম কুৱেশ্যন কি কৈ কুৱেশ্যন কি কৈছেং আৰ কোৱাডেটিক ইকুৱেশ্যন মানে কি কৈছে তলৰ যিবোৰ কুৱেশ্যন আছে এই কুৱেশ্যনবোৰ কোৱাডিটিভ ইকুৱেশ্যন হয় নে নহয় মানে দীঘাত সমীকৰণ হয় নে নহয় আমি চেক কৰিব লাগে দীঘাত সমীকৰণ আমাৰ হ'লে কি হ'ব লাগে ইকুৱেল চিন থাকিব লাগিব আৰু চলকৰ সৰ্বোচ্চ গাত আমাৰ কি হ'ব লাগিব ট্ৰ' হ'ব লাগিব মানে ডিগ্ৰী অফ দি হা ভেৰিয়েবল হাইষ্ট ডিগ্ৰী অফ দি ভেৰিয়েবল ইজ টু হ'ব লাগিব মানে ইকুৱেল চিন আৰু চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কিমান হ'ব লাগিব টু হ'ব লাগিব এইটোৱেই ফাৰ্ষ্ট যিটো আমাৰ কৈছে ৰোমান ওৱান ৰোমান ওৱান টু এইটো এক্স প্লাছ ওৱান হোল স্কোৱাৰ ইকুৱেল টু টু ব্ৰেকেট এক্স মাইনাছ থ্ৰী এইটো কাৰণত আমাৰ এটা ফৰ্মুলা লাগিব ফৰ্মুলাটো আমাৰ এই আছিল এ প্লাছ বি হোল স্কোৱাৰ এইটো সূত্ৰ আছিল প্ৰথমে আমি কি লিখিব পাৰিম এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ প্লাছ টু এ বি জাষ্ট আমি এই ঠাইত কি আছে এক্স আছে চ' এক্স স্কোৱাৰ প্লাছ বি ঠাইত কি আছে ওৱান আছে চ' ওৱান স্কোৱাৰ প্লাছ সূত্ৰ টু এই ঠাইত কি আছে এই ঠাইত আছে এক্স এক্স দিলোঁ বি মানে কিমান ওৱান টু এক্স ইনটু ওৱান মানে কি হ'ব টু এক্সেই হ'ব চ' ইকুৱেল টু টু ইনটু এক্স টুৱাইছ এক্স টু ইন্টু থ্ৰী ছিক্স আগত মাইনাছ আছে মাইনাছ এতিয়া চাওঁ ইকুৱেলৰ ইফালে সমান সমান বস্তুবোৰ আমি কি কৰিব পাৰোঁ কাটিব পাৰোঁ সমান সমান বস্তু আমি কাটি দিলোঁ আমি কি হ'ল এইটো আমি লিখিব পাৰিম এক্স স্কোৱাৰ প্লাছ ওৱান এইটো আমি ইফালে আনিম সমান সমানৰ আগফালে আনিম প্লাছ ছিক্স ইজ ইকুৱেল টু জিৰ' এতিয়া আমি চাওঁ আমি কি চাব লাগিব ইকুৱেল চিন আছে আৰু চলকৰ সৰ্বোচ্চ গাত আমাৰ কি আছে টু আছে এইটোৱে চ' এইটো আমি কি ক'ব পাৰিম য়েছ য়েছ ইট ইজ এট ইজ এ কোৱাড্ৰেটিক ইকুৱেশ্যন মানে কিউ চটফৰ্মত কিউ দিম য়েছ ইট ইজ এ কোৱাড্ৰেটিক ইকুৱেশ্যন হয় এইটো এটা দীঘাথমীকৰণ হয় এতিয়া ছেকেণ্ড কুৱেশ্যনটোত কি কৈছে এইটো এইটো আমি সমাধা কৰিম অ'কে এক্স স্কোৱাৰ মাইনাছ টু আছে এক্সিকুৱেল টু মাইনাছ টু ইন টু থ্ৰী মাইনাছ এক্স অ'কে চ' এইটো আমি এনেকৈ লিখিছোঁ এইটো কাৰণ এইটো বেলেগ একো নাই জাষ্ট আমি চিম্প্লিফিকেশ্যন কৰিম এক্স স্কোৱাৰ আছে এক্স স্কোৱাৰ মাইনাছ টু এক্স আছে টু এক্স ইজিকেল টু চু ইন টু থ্ৰী ছিক্স আগতীয়াকৈ আছে মাইনাছ আছে মাইনাছ মাইনাছে মাইনাছে প্লাছ কি হ'ব টু এক্স অ'কে এতিয়া বস্তুব একটা সাইডত কি এলো এইখিনি বস্তু আমি ইকুয়ালের ইফালে আনিম আর আমার এই আগর দরে থাকিব মাইনাস টু এক্স আর এইখিনি হব আমার ইফে মাইনাস এসি প্লাস মাইনাস টু এক্স এক্স এই বেলে কালারিখ প্লাস মাইনাস আছে প্লাস সিক্স ইকল আমি এনেক লিখব এক্স স্কয়ার মাইনাস ফোর এক্স টু জিৰ' অতি সহজ বেলেগ একো নাই আমাৰ এতিয়া আমি কি ক'ব পাৰিম ইকুৱেল চিন আছে আৰু চলকৰ সৰ্বোচ্চ ঘাট আমাৰ কি আছে টু আছে চ' এইটো আমি কি কৰিব পাৰিম য়েছ ইট ইজ ইট ইজ এ কোৱাডেটিক ইকুৱেশ্যন এইটো এটা দীৰ্ঘাধনিকৰণ হয় বুলি আমি ক'ব পাৰিলোঁ কিয়নো ইকুৱেল চিন আছে চলকৰ সৰ্বোচ্চ গাত আমাৰ কি আছে টু আছে এইটোৱেই অ'কে নেক্সট আমি চাওঁ ৰোমান থ্ৰী ৰোমান থ্ৰীটো মই এতিয়া লিখিছোঁ এইটো মই তলফালে লৈ যাব লাগিব এইটো আমি এতিয়া দিলোঁ ৰোমান থ্ৰীটো এতিয়া চাওঁ আমি আমাৰ ইয়াতে কি হৈছে এই এক্সটো এই গোটেইখিনিৰ লগত পূৰণ হৈ আছে টুটো এই গোটেইখিনিৰ লগত পূৰণ হৈছে চিম্পলি সেইটো হিচাপত লিখিম বেলেগ একো নিলিখোঁ এক্স ফাৰ্ষ্টত তাৰপিছত আমি কি কৰিম এক্স প্লাছ ওৱান মাইনাছ টু আছে মাইনাছ টু এক্স প্লাছ ওৱান ঠিক একেধৰণৰ এইটো এক্স এই গোটেইখিনিৰ লগত আছে ইকুৱেল চিন আছে ইকুৱেল এক্স ইন টু এক্স প্লাছ থ্ৰী মাইনাছ ওৱান ইণ্টু এক্স প্লাছ থ্ৰী এইখিনি আমি কি কৰিম জাষ্ট আমি কেলকুলেশ্যন কৰিম চাওক কেলকুলেশ্যন কৰিলে আমি কি পাম এক্স ইনটো এক্স আমি কি লিখিব পাৰিম এক্স স্কোৱাৰ এক্স ইন টু ওৱান মানে এক্স টু ইন্টু এক্স মাইনাছ আছে আগত টুৱাইছ এক্স টু ইন্টু ওৱান মানে মাইনাছ টু ইজিকুৱেল টু এক্স ইনটু এক্স এক্স স্কোৱাৰ এক্স ইন টু থ্ৰী প্লাছ থ্ৰী এক্স মাইনাছ ওৱান ইন্টু এক্স মাইনাছ এক্স মাইনাছ ওৱান ইন্টু প্লাছ থ্ৰী মাইনাছ থ্ৰী এতিয়া চাওঁ সমান সমানৰ দুয়োফালে আমাৰ কি আছে সমান সমান বস্তু আছে এইটো এইটো এক্স স্কোৱাৰ এক্স স্কোৱাৰ আমি কাটিব পাৰি অ'কে চ' এক্স স্কোৱাৰ এক্স স্কোৱাৰ কাটিলেও এতিয়া আমি চাব পাৰিম ইয়াতে ইকুৱেল চিন আছে কিন্তু চলকৰ সৰ্বোচ্চ গাত আমাৰ কি লাগে টু লাগে যিটো আমাৰ টু নাই চ' এইটো আমি কি ডাইৰেক্ট কৈ দিব পাৰিম ন ইট ইজ নট এ কোৱাণ্ডিটিক ইকুৱেশ্যন এইটো এটা দীঘা সমীকৰণ নহয় বুলি আমি ক'ব পাৰিলোঁ কিয় চলকৰ সৰ্বোচ্চ গাত টু নাই এক্স স্কোৱাৰ নাই সেইকাৰণে এতিয়া এতিয়া ৰুমান থ্ৰী হ'ল এতিয়া আমি ফ'ৰ চাম ফ'ৰত যিটো কৈছে মই ইয়াতে লিখিছোঁ এইটো আমি তলত কপি কৰি লৈ যাওঁ সেইটো হ'ল আমাৰ ফ'ৰ কপি ক'টো থ্ৰী থ্ৰীৰ ধৰণে কি কৰিম ফাৰ্ষ্টত যিটো এই এক্স আছে এইটোৰ লগত পূৰণ এক্স টু এক্স প্লাছ ওৱান মাইনাছ থ্ৰী এইটো টু এক্স প্লাছ ওৱান ইজিকুৱেল টু এক্স ইনটু এক্স কি হ'ব এক্স স্কোৱাৰ এক্স ইন টু ফাইভ ফাইভ এক্স অ'কে চ' এতিয়া আমি এইখিনি কেলকুলেশ্যন কৰিম এক্স ইন টু টু এক্স টু টু থাকিব এক্স ইণ্টু এক্স এক্স স্কোৱাৰ প্লাছ এক্স ইন টু ওৱান এক্স মাইনাছ টু ইন্টু থ্ৰী ছিক্স এক্স মাইনাছ থ্ৰী প্লাছ ওৱান পূৰণ কৰিলে কিমান হ'ব মাইনাছ থ্ৰী ইজিকুৱেল টু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স অ'কে এতিয়া আমি এক্স স্কোৱাৰকেইটা একেলগে একেফালে আনিম এক্স স্কোৱাৰ এতিয়া চোৱা এইটো আৰু এইটো আমি এইটো চাইডত লৈ আহিম এইটো চাইডত লৈ আহিলে মাইনাছ এক্স স্কোৱাৰ আৰু ইফালে চোৱা এক্স আৰু এইটো কিমান হ'ব মাইনাছ ফাইভ এক্স আৰু এইটো এক্স আমি ইফালে লৈ আহিম এইটো এক্স যদি আমি ইফালে লৈ আহোঁ ফাইভ এক্স যদি লৈ আহি ইফালে কিমান হ'ব ফাইভ এক্স হ'ব আৰু ইয়াতে আমাৰ কিমান থাকিল মাইনাছ থ্ৰী ইজিকুৱেল টু জিৰ' নেক্সট এটা লাইন লিখিম টু এক্স স্কোৱাৰ পৰা ওৱান এক্স স্কোৱাৰ যদি আমাৰ গুচি যায় আমাৰ কি থাকিব এটাই এক্স স্কোৱাৰ থাকিব মাইনাছ ফাইভ মাইনাছ ফাইভ ট'টেল মাইনাছ টেন এক্স মাইনাছ থ্ৰী ইজ ইকুৱেল টু জিৰ' এতিয়া আমাৰ কথাটো কি হ'ল ইকুৱেল চিন আছে অ'কে আৰু চলকৰ সৰ্বোচ্চ গাত আমাৰ কি আছে টু আছে য়েছ ইট ইট ইজ য়েছ ইট ইজ এ কোৱান্টিটিক ইকুৱেশ্যন এইটো এটা দীঘাধুমীকৰণ হয় অ'কে এতিয়া আমি ফাইভ চাম ফাইভত কি কৈছে এইটো এইটো আমি ওপৰত লিখিছোঁ এইটো জাষ্ট আমি কি কৰিম তলত লৈ যাম কপি এতিয়া আমি তলত লৈ যাম অ'কে ফাইভ চেম একেধৰণৰ জাষ্ট আমি কি কৰিব লাগে চিম্প্লিফিকেশ্যন কৰিব লাগে চিম্প্লিফিকেশ্যনত আমি কি কৰিম এই টু ৱাইচ এক্স টু এই গোটেইখিনিৰ লগত পূৰণ হৈ আছে অ'কে চ' টু এক্স টু আমি ফাৰ্ষ্টত লিখিলোঁ এক্স মাইনাছ থ্ৰী মাইনাছ ওৱান আছে মাইনাছ ওৱান এক্স মাইনাছ থ্ৰীম এইটোৱেই সেই ধৰণত বা আমি বেলেগ ধৰণেও কৰিব পাৰোঁ অ'কে এক্স ফাৰ্ষ্টত এক্স মাইনাছ ওৱান প্লাছ ফাইভ এক্স মাইনাছ ওৱান এতিয়া এটা সূত্ৰ আছে সূত্ৰ হিচাপেও আমি কৰিব পাৰোঁ বা এনেকৈ আমি ভাঙি দিলেও আমি কৰিব পাৰোঁ টু এক্স স্কোৱাৰ মাইনাছ ছিক্স এক্স মাইনাছ এক্স প্লাছ থ্ৰী এইখিনি যদি আমি কেলকুলেশ্যন কৰোঁ ইফালে থাকিব এক্স স্কোৱাৰ মাইনাছ এক্স ফাইভ এক্স ফাইভ ইণ্টু এক্স ফাইভ এক্স মাইনাছ ফাইভ অ'কে এতিয়া আমি স্কোৱাৰকেইটা একেফালে আনিম এইটো আমি ইফালে আনিম টু এক্স স্কোৱাৰ ছিক্স এক্স আৰু মাইনাছ কিমান ট'টেল কি হ'ব মাইনাছ ছেভেন এক্স আৰু ইফালে থাকিব প্লাছ থ্ৰী অ'কে এতিয়া এইটো লিখিলোঁ এই দুটা মেলি এইটো লিখিলোঁ আৰু এইটো এইটো লিখিলোঁ এতিয়া ইকুৱেল চিন আছে ইকুৱেল চিন দিলোঁ অ'কে চ' এইটো অলপ দূৰত লিখোঁ কিয়নো আমি এইটো মিলাই লিখিব লাগিব এইটো কেলকুলেশ্যন কৰিলে ফ'ৰ এক্স হ'ব অ'কে এই এক্স স্কোৱাৰ এইফালে আনিলোঁ মাইনাছ এক্স স্কোৱাৰ ছেভেন এক্সটো লিখিলোঁ এই ফ'ৰ এক্সটো প্লাছ আছে আমি যদি ইফালে লৈ আনো কি হ'ব মাইনাছ ফ'ৰ এক্স হ'ব ফাইভ টু মাইনাছ আছে ইফালে আনিলে প্লাছ হ'ব ইজিকুৱেল টু জিৰ' দুটা এক্স স্কোৱাৰ পৰা এটা এক্স স্কোৱাৰ গুচি গ'লে আমাৰ কি থাকিব এটা এক্স স্কোৱাৰ থাকিব ছেভেন আৰু ফ'ৰ কি ট'টেল কিমান ইলেভেন এক্স প্লাছ এইট ইজিকেল টু জিৰ' এতিয়া আমাৰ চাব লগা কি আছে চাব লগা এইটোৱেই আছে যে ইকুৱেল চিন আছে চলকৰ সৰ্বোচ্চ ঘাট আমাৰটো আছে চ য়েছ য়েছ ইট ইটিক ইকুৱেশ্যন এইটো আমাৰ ওলাব লাগে এতিয়া আমি ছিক্স নাম্বাৰটো চাম ছিক্স নাম্বাৰটো মই ক'ত লিখিছোঁ ইয়াতে লিখিছোঁ জাষ্ট ইয়াৰ পৰা আমি কপি পেষ্ট কৰি তলত লৈ যাম যাতে আমাৰ টাইমটো কম লাগে অ'কে চ' টাইমটো কমৰ কাৰণে আমি কপি কৰিলোঁ এতিয়া আনিম এটে পেষ্ট কৰিম অ'কে এইটো আমাৰ ছিক্স এইটো ছিক্স নাম্বাৰৰ কাৰণে আমি কি কৰিব লাগিব এই যে এটা আমাৰ ফৰ্মুলা আছিল এ স্কোৱাৰ চৰি এ মাইনাছ বি হলি স্কোৱাৰ এইটোত আমাৰ পৰি গৈছে হলি স্কোৱাৰিকেল টু এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ মাইনাছ টুৱাইচ এ বি অ'কে এতিয়া চাওঁ আগৰখিনি একেধৰণৰ এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ফিজিকেল টু এক্স স্কোৱাৰ এই ঠাইত এক্স আছে এক্স স্কোৱাৰ বি ঠাইত কি আছে টু স্কোৱাৰ অ'কে মাইনাছ টু ইন টু এ ঠাইত কি আছে এক্স আছে বি ঠাইত টু আছে অ'কে এতিয়া আমি এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ফিজিকেল টু এক্স স্কোৱাৰ প্লাছ ফ'ৰ মাইনছ ফ'ৰ এক্স অ'কে এতিয়া চ সমান সমান এইটো আমাৰ সমান সমান আছে ইকুৱেল চিন আছে ইকুৱেলৰ দুয়োফালে সমান সমান বস্তু আমি কাটিব পাৰোঁ এক্স এছ স্কোৱাৰ এক্স এছ কোৱাৰ চ' আমাৰ চলকৰ সৰ্বোচ্চ ঘাট যিটো টু আছিল সেইটো আমাৰ কেঞ্চেল হৈ গ'ল কেঞ্চেল হোৱাৰ লগে লগে এইটো এইটো কি হ'ব দীঘাত সমীকৰণ নহ'ব বাকী পদবোৰ আমি এটা চাইড কৰিম এইটো চাইডত আনিম এই থ্ৰী এক্স প্লাছ ফ'ৰ এক্স প্লাছ ওৱান মাইনাছ ফ'ৰ ইকুৱেল টু জিৰ' থ্ৰী এক্স প্লাছ এক্স মানে চেভেন এক্স মাইনাছ থ্ৰী ইজ ইকুৱেল টু জিৰ' এইটো আমাৰ কি হ'ল ইকুৱেল চিন আছে কিন্তু চলকৰ সৰ্বোচ্চ গাত আমাৰ কি টু নহয় চ' ন' ইট ইজ ইট ইজ এ নট কোৱাটিটিক ইকুৱেশ্যন এইটো এটা দীঘাথমীকৰণ নহয় অ'কে এতিয়া আমি ছেভেন চাম ছেভেনত কি কৈছে দছ ছেভেন নম্বৰ কুৱেশ্যনটো বেলেগ এটা ফৰ্মুলা ইউজ কৰিব লাগিব এইটো হ'ল কিয় সূত্ৰ কি অ'বৰ ফৰ্মুলাটো এইটো হ'ল ছেভেন ছেভেন শিকাৰ আগতে আমি কি জানিব লাগিব এ প্লাছ বি হ'ল কিউ মানে সূত্ৰটো কি আছিল একিউ প্লাছ বি কিউ প্লাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ

টু আছে মানে টু স্কুৱাৰ ফিজিকুৱেল টু এক্স কিউব নহয় চাগে এক্স স্কোৱাৰ হ'ব এক্স স্কুৱাৰ এইটো আমাৰ স্কোৱাৰ হ'ব এইটো কিউব নহয় টু এক্স স্কোৱাৰ টু এক্স ইন টু এক্স স্কোৱাৰ এক্স কিউব মাইনাছ টু এক্স ঠিকে এতিয়া আমি জাষ্ট কেলকুলেশ্যন কৰিম কেলকুলেশ্যন এক্স কিউব এক্স কিউব টু কিউব মানে এইট প্লাছ টু ইনটু ছিক্স টু ইনটু থ্ৰী ছিক্স এক্স স্কোৱাৰ প্লাছ এইটো টু স্কোৱাৰ মানে ফ'ৰ ইনটো থ্ৰী কিমান হ'ব টুৱেলভ হ'ব চ' এইটো টুৱেলভ এক্স ইকুৱেল টু টু এক্স কিউব মাইনাছ টু এক্স অ'কে তেতিয়া চোৱা এক্স কিউব কেইটা আমি এটা চাইডত আনিম এইটো ইফালে আনিলে এক্স কিউব মাইনাছ টু এক্স কিউব এইটো আমি ইফালে আনিছোঁ বাকী পদবোৰ আমি ইফালে আনিম প্লাছ এইট প্লাছ ছিক্স এক্স স্কোৱাৰ প্লাছ টুৱেলভ এক্স প্লাছ টু এক্স ইকুৱেল টু জিৰ' ইকুৱেল টু জিৰ' অ'কে আমি কি কৰিলোঁ এইটো মাইনাছ আছিল ইফালে আহিল প্লাছ এইটো প্লাছ আছিল ইফালে আহিল মাইনাছ এতিয়া চোৱা দুটাৰ পৰা এটা গ'লে কি হ'ব মাইনাছ এক্স স্কোৱাৰ ইফালে আছে সিক্স এক্স স্কুয়ার প্লাস ফোরটিন এক্স প্লাস এইট জিক টু জিরো এটা আমি চাবেন ইকুয়াল সিন আছে চলকৰ সর্বোচ্চ গাত আমাৰ কি লাগে টু লাগে সো টু লাগে এইটু হলে হল হয় কিন্তু সর্বোচ্চ গাত আমাৰ থ্রি আছে সো থ্রি আছে কারণে নি ইট ইজ নট এ নটে কোৱাডেটিক ইকুৱেশ্যন এইটো আমাৰ কি কোৱাডিটিক ইকুৱেশ্যন নহয় মানে দীঘা সমীকৰণ নহয় এইটোৱে অ'কে এতিয়া আমি ছেভেন চালোঁ এতিয়া এইট চাম ছেভেন আৰু এইট চিমিলাৰে আছে জাষ্ট সূত্ৰটো আমাৰ ডিফাৰেঞ্চ সূত্ৰত অলপমান ডিফাৰেঞ্চ বাকীবোৰ চব চিমিলাৰে আছে এইটো হ'ল আমাৰ কুৱেশ্যন নম্বৰ এইট সূত্ৰটো আছিল এ মাইনাছ বি হ'ল কিউব ইজিকুৱেল টু এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ অ'কে চ' এতিয়া আমি চাওঁ কি কৈছে এতিয়া চাওঁ ফাৰ্ষ্টৰখিনিতো একে থাকিব এক্স কিউব মাইনাছ ফ'ৰ এক্স স্কোৱাৰ এতিয়া চাওক কিউব চাই কিউব চাই এতিয়া আমি ডাইৰেক্টলি ক'ব নোৱাৰিম এইটো দীঘা সমীকৰণ হয়নে নহয় এতিয়া আমি কেনচেল আউট হ'ব কিছুমান বস্তু আছে কেনচেল আউট হ'ব এইবোৰ কেলকুলেশ্যন কৰি আমি ক'ব লাগিব চ' এইটো কৰিব লাগিব এইটো আছিল মাইনাছ এক্স প্লাছ ওৱান ইজিকুৱেল টু ए ठाई की एक सो एक बी टाइप की टू आउब ओके तारनास थ्री ए टाइट एक्स स्कोर बी ठाई टू प्लस थ्री ए टाई एक्स बी ठाई टू स्वयर ओके येम एक माइनास एट माइनास थ्री एक्स स्क्र सिक्स ट्रेन टू टू सिक्स होगा. ओके এতিয়া চাওঁ সমান সমান বস্তুটো আমি কি কৰিম কেনচেল আউট কৰিম ফ'ৰ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান এইটো আছোঁ এইটো হ'ল আমাৰ ইকুৱেল চিন ইকুৱেল চিনৰ ইফালে এইটো আৰু এইটো একেই হৈ আছে চ' এইটো আমি কেনচেল কৰিলোঁ বাকীবোৰ কি হৈছে এই গোটেইখিনি আমি ইফালে লৈ আহিম চ' এইফালে আহিব মাইনাছ ফ'ৰ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান এইটো চাইডত এইটো এইটো চাইডত আহিলে এইটো মাইনাছ এইট আছিল প্লাছ এইট হ'ব মাইনাছ ছিক্স এক্স স্কোৱাৰ আছিল প্লাছ ছিক্স এক্স স্কোৱাৰ হ'ব মাইনাছ টুৱেলভ এক্স হ'ব ইকুৱেল টু জিৰ' এতিয়া আমাৰ কথাটো হ'ল ফ'ৰ এক্স আৰু ছিক্স এক্স ট'টেল কেইটা এক্স হ'ব টু এক্স স্কোৱাৰ তাৰপিছত টুৱেলভ এক্স কিমান এক্স মাইনাছ থাৰ্টিন এক্স এইট আৰু ওৱান কিমান হ'ব নাইন ইজ ইকুৱেল টু জিৰ' এতিয়া ইকুৱেল চিন আছে চলকৰ সৰ্বোচ্চ গাত আমাৰ কি আছে টু আছে চ' এইটো কি ক'ব ইয়েছ ইট ইজ কোৱাডেটিক ইকুৱেশ্যন এইটো আমাৰ দীঘাত সমীকৰণ হয় বুলি কৈছে কিয়নো কিউব থাকিলে আমি ডাইৰেক্টলি ক'ব নোৱাৰি যে এইটো দীঘা সমীকৰণ হয়নে নহয় এতিয়া কিউবটো কেঞ্চেল হ'ল কেনচেল হোৱাৰ কাৰণে চলগৰ সৰ্বোচ্চ গাত আমাৰ কি আছে টু আছে টু থকাৰ কাৰণে এইটো কি কৈছে দীঘাত সমীকৰণ হয় বুলি কৈছে এতিয়া নেক্সট কুৱেশ্যনলৈ চাওঁ অ'কে নেক্সট কুৱেশ্যন কৈছে দ্য এৰিয়া কুৱেশ্যন টু ৰিপ্ৰেজেণ্ট দ্য ফ্লয়িং চিটুৱেশ্যন ইজ ইজ দ্য ফৰ্ম অফ দি কোৱাটিটিক ইকুৱেশ্যন মানে এইটো কুৱেশ্যনটোত আমাৰ কোৱাটেটিক ইকুৱেশ্যন মানে দীঘাট সমীকৰণ প্ৰকাশ কৰিব বিচাৰে আমাৰ চলিউচন কৰিব নালাগে জাষ্ট আমি কি কৰিম দীঘাত সমীকৰণলৈ লৈ যাম তাৰপিছত আমি ষ্টপ কৰি দিম ফাৰ্ষ্ট কি কৈছে দ্য এৰিয়া অফ দি ৰেক্টেংগল প্লট ইজ ফাইভ টুৱেণ্টি এইট মিটাৰ এতিয়া আমি ৰেক্টেংগল মানে এটা আয়তাহাৰৰ কালি কিমান মিটার পাঁচশো আঠারো এটি আমি এটা আয়ত আকার আমি ড্র করে আয়ত আকার ড্র করে আমি কেনে পাম এটু সাপোজ আমার আয়ত আকার ইয়ার কালি হব আমার কিশো আঠাইশ মিটার ওকে দ্য লেন্থ অফ দি প্লট এই হল আমার লেন্থ ওকে ইজ ওয়ান মোর দেন টুয়াইস ইজ ব্রেড এই হল আমার ব্রেড মানে এই হল আমার কোস্ত এই হল আমার দ্বীপ এটা প্রস্থ যদি এক্স হয় কোশ্চেনত কি কে এক্সর কই এক বেশি দুই গুণত কই এক বেশি প্রস্তত দিক কই এক বেশি এটা কি কইছে এটা আয়তাকার আয়তা আয়তর কালি 528 মিটার হলে তার প্রস্থ এক্স হলে দ্বীপ হব মানে প্রস্থর কই এক বেশি জাষ্ট এইটো আমি কি কৰিব লাগিব এতিয়া আমি আয়তৰ কালি কি জানো দীঘল এইখিনিয়ে আমি কি কৰিম তলত লৈ যাম তলত লৈ যাই জাষ্ট আমি দীঘাত সমীকৰণ হিচাপত লিখিম এতিয়া টু প্ৰমাইন ওৱান অকে দৰা হ'ল এতিয়া আমি কি কৰিম দৰা হ'ল আয়তৰ প্ৰস্ত এক্স আৰু দিশ টুৱেচ এক্স প্লাছ ওৱান এতিয়া আমাৰ কুৱেশ্যনত যি কৈছে আয় তৰকাৰী আই তৰকাৰী এল ইণ্টু বি ইজিকেল টু পাঁচশ আঠাইছ মিটাৰ স্কোৱাৰ অ'কে এলৰ মানটো হ'ল আমাৰ দীঘল টুৱেচ এক্স প্লাছ ওৱান এইটোৰ মান হ'ল আমাৰ এক্স ইজিকেল টু ফাইভ টুৱেণ্টি এইট এতিয়া আমি এইটো কেলকুলেশ্যন এক্স ইনটু টুৱেচ এক্স টু এক্স স্কোৱাৰ প্লাছ এক্স ইনটু ওৱান এক্স এইটো আমি ইফালে লৈ আহিম মাইনাছ ফাইভ টু এইট জিৰ' জিকুৱেল টু জিৰ' এইটো আমাৰ কি দীঘাথমিকৰণ এইটো আমাক ওলাব দিছে অ'কে চ' এইটো আমাৰ মেইন বস্তু এইটো আমাৰ ওলাব দিছে এইটো চলিউচন কৰিব নালাগে অ'কে চ' নেক্সট আমি চাওঁ নেক্সটত দা প্ৰডাক্ট অফ টু কনজেগেটিভ পজিটিভ ইণ্টিজাৰ ইজ থ্ৰী জিৰ' ছিক্স উই নিদ টু ফাইণ্ড দ্য টু ইণ্টিজাৰ এতিয়া এইখিনি আমাৰ কৰিব নালাগে জাষ্ট আমি কি কৰিম দীঘা সমীকৰণলৈ প্ৰকাশ কৰি থৈ দিম এইখিনি আমাৰ কুৱেশ্যনত কৈছে দ্য প্ৰডাক্ট অফ টু কনজেগেটিভ পজিটিভ ইণ্টিজাম কনজেগেটিভ মানে চিৰিয়েল নাম্বাৰ ত' অসমীয়াত যদি ক'ব দুটা ধনাত্মক অখণ্ড সংখ্যাৰ পূৰণফল হ'ল আমাৰ থ্ৰী জিৰ' ছিক্স ক্ৰমিক দুটা ক্ৰমিক ধনাত্মক অখণ্ড সংখ্যাৰ পূৰণফল থ্ৰী জিৰ' ছিক্স হ'লে আমাৰ দীঘা সমীকৰণটো ওলাব লাগে এতিয়া আমি কি কৰিম তলত লৈ যাম টু ৰোমাইন টু ৰোমাইন টু কুৱেশ্যন টু ৰোমাইন টু আমি ফাৰ্ষ্টখিনি দৰা হ'ল এতিয়া আমি কেনেকৈ লিখিলোঁ দৰা হ'ল ধনাত্মক অখণ্ড সংখ্যা এটা হ'ল এক্স আৰু এটা হ'ব এক্স প্লাছ ওৱান কিয়নো কমিক নাম্বাৰ মানে চিৰিয়েল নাম্বাৰ চিৰিয়েল নাম্বাৰ যেনেকুৱা ওৱান টু টুয়েলভ থাকলে তারপর হব থার্টি হব এটা যদি এক্স থাকে তারপতো কি হবো এক্স প্লাস ওয়ান প্রথম তো আমার এক্স পিছত এক্স প্লাস ওয়ান এতিয়া কোশ্চেন মতো একর্ডিং টু কোয়েশন কি কৈছে এই ক্রমিক দুটা সংখ্যার পূরণ ফল সিলে নাম্বার যে দুটা আছে এই দুটার পূরণ ফল করল এক্স ইন্টু ইমান থ্রি জিরো সিক্স এটা এইটোর আমি দীঘা সমীকরণ ওলাম এক্স ইন্টু এক্স ইন্টু এক্স স্কোয়ার প্লাস এক্স এইটো আমি ইফালে লৈ আহিম ইফালে লৈ আহিলে মাইনাছ থ্ৰী জিৰ' ছিক্স ইকুৱেল টু জিৰ' এইটো আমাৰ কি ওলাবলগীয়া দীঘা সমীকৰণ এইটো আমাৰ এন্সাৰ অ'কে চ' এতিয়া নেক্সট চাম নেক্সট যুটি গৈছে ৰোহান্স মাদাৰ ইজ টুৱেণ্টি ছিক্স ইয়াৰ্ছ হ'ল অল্ডাৰ দেন হিম দ্য প্ৰডাক্ট অফ দিয়াৰ এইজ থ্ৰী ইয়াৰ ফ্ৰম নাও উইল বি থ্ৰী ছিক্সটি বাকীখিনি আমাৰ নালাগে অ'কে এতিয়া আমি চাওঁ ৰোহানৰ বয়স যদি বৰ্তমান এক্স হয় তাৰ মাক বেচলি ডাঙৰ হ'ব তাৰ মাকৰ বয়স কি হ'ব এক্স প্লাছ টুৱেণ্টি ছিক্স তাৰপিছত কি কৈছে আজিৰ পৰা তিনি বছৰ পিছত থ্ৰী ইয়াৰ পিছত ৰোহানৰ মাকৰ বয়স কিমান হ'ব আৰু তিনি যোগ হ'ব আৰু ৰোহানৰ বয়সো তিনি যোগ হ'ব এই দুটা বয়স হ'ল অ'কে এইটো হ'ব এক্স প্লাছ থ্ৰী আৰু এইটো হ'ব এক্স প্লাছ টুৱেণ্টি নাইন সেই দুটাৰ পূৰণফল আমাৰ কিমান হৈছে থ্ৰী ছিক্স জিৰ' এইটো হ'লে আমি কি কৰিম দীঘাত সমীকৰণটো ওলাই দিম অ'কে জাষ্ট তেনেকুৱা আমি ফাৰ্ষ্টত ধৰি ল'ম ৰোহানৰ বয়স এতিয়া চাওঁ ৰোমাইন থ্ৰীটো আমি কেনেকৈ লিখিলোঁ দৰা হ'ল ৰোহনৰ বৰ্তমান বয়স এক্স ৰোহানৰ বৰ্তমান বয়স এক্স হ'লে ৰোহানৰ মাকৰ বয়স কিমান হ'ব এক্স প্লাছ টুৱেণ্টি ছিক্স মানে টুৱেণ্টি ছিক্স বছৰ ডাঙৰ হৈছে এক্স প্লাছ টুৱেণ্টি ছিক্স আৰু কি কৈছে তিনিবছৰ পিছত ৰহানৰ বয়স তিনি বছৰ পিছত আজিৰ পৰা তিনিবছৰ পিছত মানে থ্ৰী আমাৰ কি হ'ব যোগ হ'ব এক্স প্লাছ থ্ৰী আৰু ৰোহানৰ মাক কি হ'ব এক্স প্লাছ টুৱেণ্টি ছিক্স প্লাছ থ্ৰী মানে এক্স প্লাছ টুৱেণ্টি নাইন হ'ব এতিয়া একৰ্ডিং টু কুৱেশ্যন কুৱেশ্যন মতে আমাৰ কি কৈছে ৰহানৰ বয়স যি টু আৰু তাৰ মাকৰ বয়স এক্স প্লাছ টুৱেণ্টি নাইন পূৰণ কৰিলে আমি কি পাম থ্ৰী ছিক্স জিৰ' পাম এইটোৱে আমাৰ কৈছে এইটো এইটোৰ সহায়ত আমি কি কৰিম এইটোৰ সহায়ত আমি দীঘা সমীকৰণটো ওলাম এইটো এক্সৰ লগত এক্স প্লাছ টুৱেণ্টি নাইন পূৰণ হৈ আছে এফালে থ্ৰীৰ লগত এক্স প্লাছ টুৱেণ্টি নাইন পূৰণ হৈ আছে ইজিকুৱেল টু থ্ৰী ছিক্স জিৰ' জাষ্ট আমি কেলকুলেশ্যন কৰিম এক্স ইন টু এক্স এক্স স্কোৱাৰ প্লাছ টুৱেণ্টি নাইন এক্স প্লাছ থ্ৰী এক্স প্লাছ এইট্টি চেভেন অ'কে ইজিকুৱেল টু থ্ৰি ছিক্স জিৰ' এইখিনি পূৰণ কৰিলে আমি এইট্টি চেভেন পালোঁ এতিয়া এক্স স্কোৱাৰ প্লাছ থাৰ্টি টু এক্স থাৰ্টি টু এক্স প্লাছ এইট্টি চেভেন মাইনাছ থ্ৰী ছিক্স জিৰ' ইজিকুৱেল টু জিৰ' অ'কে এইখিনি আমি জাষ্ট কেলকুলেশ্যন কৰিম এক্স স্কোৱাৰ প্লাছ থাৰ্টি টু এক্স প্লাছ প্লাছ নহয় মাইনাছ এইট্টি চেভেন ওপৰত আছিল থ্ৰী ছিক্স জিৰ' এতিয়া জিৰ' টেনৰ পৰা যদি ছেভেন যায় কিমান থাকিব থ্ৰী পোন্ধৰ পইচা ছেভেন টু ছেভেনটি থ্ৰী থ্ৰী টু ছেভেনটি থ্ৰী থাকিব মাইনাছ টু ছেভেন থ্ৰী ইজ ইকুৱেল টু জিৰ' এইটো আমার কি উলাব দিছে এইটো আমার লাগে এইটো হল আমার দ্বিঘাত সমীকরণ কিয়নো ইকুয়াল সিন আছে ইকুয়াল সিন আছে এই ইকুয়াল সিন আর চালকর সর্বোচ্চ গাঁদ আমার কি আছে এই আমার উলাবলগে দ্বিঘাত সমীকরণ এতিয়া নেক্সট কোয়েশন আমি নেক্সট কোয়েশ্চিন যেটা কোসে তাতে দুটা কন্ডিশন আছে ডিসটেন্স মানে দূরত্ব এটা দূরত্ব আছে দূর দূরত্ব আছে ফ'ৰ এইট জিৰ' কিলোমিটাৰ অ'কে এইখিনি ইউনিফৰ্ম ডিষ্টেঞ্চ মানে সু কম দ্ৰুতত দ্ৰুতিত গতি কৰে অ'কে তাৰ স্পীড মানে দ্ৰুতি হ'ব দ্ৰুতি আছিল কিমান ওৱাই কিলোমিটাৰ ছাপ'জ ওৱাই কিলোমিটাৰ পাৰ আৱাৰ ওৱাই কিলোমিটাৰ পাৰ আৱাৰ ওৱাই কিলোমিটাৰ পাৰ আৱাৰ যদি আমার কি করা সেম ডিস্টেন্স ফোর জিরো ফোর এইট থ্রি কিলোমিটার যাওতে দূরত্বটা আমার এইটাই তার যদি মানে ধুতি আমার কি করা হয় এইট কিলোমিটার পার আওয়ারটু কমাই দেওয়া হয় ওকে এক্সট্রা আমার থ্রি আওয়ার লাগে ওকে এইটু হল আমার ধ্রুতি সেকেন্ড যেটা কন্ডিশন সমান দূরত্ব যায় এইট মানে আট কিলোমিটার পার আওয়ার কম করে দেয় ধ্রুতি এটা সময় আমি জানো সময় সময় ইকুৱেল টু দূৰত্ব বাই দ্ৰুতি দূৰত্ব বাই দ্ৰুতি ইফালেও সময় ইজিকুৱেল টু দূৰত্ব বাই দ্ৰুতি অ'কে এইটো হ'ল আমাৰ দূৰত্ব তো আমার কি আছে 480 এইট বাই y আর তো আমার কি আছে দ্রত্ত হল 480 এইট বাই y মাইনাস হয়েছে এতে अकॉर्डिंग টু আমার কি কইছে যেটু আমার 480 মাইনাস তার ডিফারেন্স কি হয়েছে 480 বাই y 3 ওকে চ' এইটো হোৱাৰ কাৰণে আমি কি কৰিম এতিয়া এলচিয়াম ল'ম ৱাই মাইনাছ এইট ৱাই আৰু ইফালে গ'বি এইটো পূৰণ হ'ব ফ'ৰ এইট জিৰ' ৱাই মাইনাছ ফ'ৰ এইট জিৰ' ৱাই মাইনাছ এইট এইখিনি হ'ব ইজিকুৱেল টু থ্ৰী অ'কে এইখিনি আমি কেলকুলেশ্যন কৰিম এতিয়া কেলকুলেশ্যন কৰিম ফ'ৰ এইট জিৰ' ওৱাই মাইনাছ ফ'ৰ এইট জিৰ' ওৱাই মাইনাছে মাইনাছে প্লাছ জিৰ' ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰৰ ফ'ৰ ছিক্স বটি থাৰ্টি এইট বাই ৱাই মাইনাছ এইট ইণ্টু ওৱাই ইজিকুৱেল টু থ্ৰী এতিয়া চোৱা এইটো এইটো আৰু এইটো আমি কাটিব পাৰোঁ কাটিব পাৰিলে এইটো এনেকুৱা হ'ব থ্ৰী এইট ফ'ৰ জিৰ' ইজিকেল টু এইটো কিন্তু হৈ যাব এইটো কি আছিল ৱাই স্কোৱাৰ মাইনাছ এইট ওৱাই ইন টু থ্ৰী এইখিনি যদি আমি হিচাপ কৰোঁ থ্ৰী এইট ফ'ৰ জিৰ' ইজিকেল টু থ্ৰী ৱাই স্কোৱাৰ মাইনাছ টুৱেণ্ট টুৱেণ্টি ফ'ৰ ৱাই অ'কে এইটো আমি দীঘাত সমীকৰণলৈ কি কি লিখিম থ্ৰী ৱাই স্কোৱাৰ মাইনাছ টুৱেণ্টি ফ'ৰ ৱাই ইজিকেল টু থ্ৰী এইট ফ'ৰ জিৰ' এইটো আমি সৰু কৰিব পাৰোঁ বা সৰু নকৰিলেও হ'ব আমাৰ এইটো এইটো আমাৰ এন্সাৰ হৈছে কিন্তু কিন্তু আমি সৰু ভাষাত যদি আমি লিখোঁ তিনিদি ডিভাইডেড কৰি দিম তিনিদি ডিভাইড কৰিলে ৱাই স্কোৱাৰ মাইনাছ এইট ৱাই ইজিকেল টু ওৱান বাৰ টু বাৰ ফ'ৰ বা ফাইভ এইটো হ'ব আমাৰ এন্সাৰ অ'কে ফাৰ্ষ্ট আমাৰ কি কৈছে দ্ৰত্তটো আমাৰ একেই দ্ৰুতটো ছেইম তাৰপিছত দ্ৰুতিটো হ'ল ৱাই কিলোমিটাৰ পাৰ আৱাৰ ইয়াতে দ্ৰুতি হ'ব ৱাই মাইনাছ এইট কিলোমিটাৰ পাৰ আৱাৰ অ'কে ইয়াৰে সময়টো দ্ৰুত বাই দ্ৰুতি দ্ৰত্ব বাই দ্ৰুতি এই দুটা ডিফাৰেঞ্চটো আমাৰ বেছি টাইম কি লয় থ্ৰী আৱাৰ বেছি লয় জাষ্ট আমি কেলকুলেশ্যন কৰিছোঁ যিটো আমি ইকুৱেচন পালোঁ সেইটোৱে আমাৰ এন্সাৰ